নমস্কাৰ শ্ৰদ্ধাৰ দৰ্শক মণ্ডলী আজি আমি আমাৰ কাহিনী এপাহ অপ্ৰাকৃতিক গোলাপৰ অষ্টম খণ্ডটোলৈ আগবাঢ়িছোঁ আহকচোন আমি অষ্টম খণ্ডটোলৈ আগবাঢ়ি যাওঁ সোণপাহী যে ঠাইত ঘৰলৈ মাটি উভতি আহি নিজৰ পদূলিত উপস্থিত হৈ তগৰে অদৃশ্যৰ ওচৰত প্ৰণীপাত জনাই সকলো ঠিকে ঠাকে আছে বুলি সস্তিৰ নিশ্বাস এৰিছিলহে মাত্ৰ সেই সময়তে সদ্যজাত কেঁচুৱাৰ মাত আহি ভাহি আহি তাৰ কাণত পৰিল লগে লগে তৰিত গতিত এক বুজাব নোৱাৰা অনুভূতিয়ে সৰ্বশৰীৰ শিহৰিত কৰি তুলি গ'ল তগৰৰ মনৰ আবেগেৰে দৌৰিলে ঘৰৰ অভিমুখে দৌৰি গৈ ঘৰৰ দুৱাৰমুখ পাওঁতেই ভিতৰৰ পৰা কাঁহৰ বাতি বজোৱা শব্দ আহি তগৰৰ কাণত পৰিল ভিতৰলৈ সোমাই যাবলৈ উদ্যত হওঁতেই তগৰহঁতৰ চুবুৰীৰে এগৰাকী বয়সস্থ মহিলা জোনাকী বৰ্মাই হাতত থকা কাঁহৰ বাতিটো চামুচ এখনেৰে বজাই বজাই উধাটো খাই বাহিৰলৈ ওলাই আহি তগৰৰ লগত ভেটা ভেটি হ'ল তগৰক মুখৰ আগত পাই জোনাকী বৰমাকে দুগুণ আনন্দৰে তাৰ চাৰিওফালে বাতিটো বজাই বজাই ঘূৰি ঘূৰি নাচিবলৈ ধৰিলে তগৰে মনৰ আনন্দত কি কৰিব একো ঠিৰাং কৰিব পৰা নাছিল কেৱল বধিৰৰ দৰে ভেবা লাগি ৰৈ জোনাকী বৰমাকলৈ চাই থাকোঁতেই বাহিৰৰ চোতালৰ মূৰত থকা গোসাঁইঘৰৰ খোলা দুৱাৰেদি প্ৰজ্বলিত বন্তিগছি আৰু বন্তি গছিৰ সন্মুখত অষ্টাংগে প্ৰণাম জনাই থকা দেউতাকক দেখিলে তগৰৰ আপোনাৰ আপুনি মূৰটো দৌ খাই গ'ল ৰৈ থকা ঠাইৰ পৰাই আঁঠুলৈ মহাপ্ৰভুৰ চৰণত প্ৰণাম জনোৱাৰ লগতে দেউতাককো প্ৰণিবাদ জনালে তগৰে গামোচাৰে হাত মচি মচি সোণপাহী জেঠাইৰ ভিতৰৰ পৰা ওলাই আহি তগৰক দেখি হাঁহি হাঁহি ক'লে তই আজিৰ পৰা বাপেকী হ'লি ল'ৰাৰ বাপেক সোণপাহী জেঠাইৰ কথা তগৰৰ দেউতাকে গোসাঁই ঘৰৰ পৰাই মূৰ তুলি চাই সন্তুষ্টিৰ হাঁহি মাৰিলে তগৰে সোণপাহী জেঠাইক লৈ চাই লাহেকৈ সুধিলে ল'ৰা জেঠাই তগৰৰ কথা শুনি সোণপাহী হাঁহি হাঁহি ক'লে অঁ ল'ৰা মই ভালকৈ চাই আহিছোঁ জেঠাইৰ কথাত ওচৰে পাজৰে থকা সকলোৱে খিলখিলাই হাঁহিলে তপস্যা কেনে আছে জেঠাই তগৰে উৎকণ্ঠিত হৈ সুধিলে মাক পুতেক দুয়োটা ভালে আছে তহঁতে অলপ সময় পাছতে ভিতৰলৈ গৈ চাব পাৰিবি সোণপাহী জেঠাইয়ে হাঁহি হাঁহি ক'লে ইতিমধ্যে গোসাঁইঘৰৰ পৰা তগৰৰ দেউতাক ওলাই আহিছিল ভোগেশ্বৰ অ' ভোগেশ্বৰ এই বুলি প্ৰায় চিঞৰি মতাত কাষৰ গোহালিটোৰ পৰা হাতত গৰু বন্ধা পঘা এডাল লৈ ভোগেশ্বৰ ওলাই আহি তগৰৰ দেউতাক মানিক বৰুৱাৰ কাষতে ৰ'ল তোৰ গৰু বান্ধি হোৱা নাই ভোগেশ্বৰলৈ চাই মানিক বৰুৱাই সুধিলে কাজলী চিঞৰিজনী বান্ধিবলৈ লওঁতেই তই মাতিলি ভোগেশ্বৰে মানিকলৈ চাই ক'লে মানিক আৰু ভোগেশ্বৰে কথা পাতি থাকোঁতেই তগৰক সোণপাহীয়ে ভিতৰলৈ পঠাই দিলে সেই সুযোগতে তগৰ ভিতৰ পালেগৈ সোণপাহীয়ে মানিক আৰু ভোগেশ্বৰৰ কথোপকথন শুনি মিচিকিয়াই হাঁহি থাকিল যাহ খেৱালি জালখন উলিয়াগৈ মানিকে ভোগেশ্বৰক আদেশৰ সুৰত কোৱাৰ দৰে ক'লে মানিক বৰুৱাৰ কথা শুনি ভোগেশ্বৰে সুধিলে কিয় ভোগেশ্বৰ লাহেকৈ গোহালিটোলৈ সোমাই গ'ল মানিক বৰাই ভোগেশ্বৰক ভেকাহি মাহি ক'লে কি কিয় তই শুনা নাই নেকি বোৱাৰীয়ে নাতি ল'ৰা জন্ম দিছে তই পাহৰিলি নেকি না তই শুনাই নাই ওচৰতে ৰৈ থকা সোণপাহীকো একে কথা উদ্দেশ্যি ক'লে নে কি কোণপাহী সোণপাহীয়ে মানিকৰ কথাত হয়বৰ দি ক'লে অঁ তৌ মোৰ হাততেই নাতিলৰে জন্ম পাইছে দুয়োৰে কথা শুনি ভোগেশ্বৰে ক'লে নাতিলৰা জন্ম পাইছে মোৰ বুকুখন দুহাতমান ফুলি উঠিছে তোৰ যেনেকৈ আনন্দ লাগিছে মোৰো আনন্দ লাগিছে কিন্তু পিছে খেৱালিজনখন কিয় আনিব লাগে কিহৰ কাৰণে খেৱালি জালখন আনিবলৈ কৈছ মোক ভোগেশ্বৰৰ কথা শুনি মানিক বৰুৱাই উচ্ছাসেৰে ক'লে হেৰৌ পুখুৰীত খেৱালি পেলাই ডাঙৰ ডাঙৰ ৰৌ ভুকুৱা কেইটামান ধৰগজা নাতিলৰাৰ নামত গাঁৱৰ সকলোকে মাছ ভগাই দিম আমাৰ লগতে ৰাইজখনেও আনন্দৰে এসাঁজ খাওক সেই কথাটোকে তই বুজি পোৱা নাইনে মানিকৰ কথা শুনি ওচৰতে ৰৈ থকা সোণপাহীয়ে পুনৰ টপৰাই মাত লগালে হয়তো ইমান দিনৰ মূৰত তগৰে পুত্ৰ আৰু মানিক ককাইদেৱে নাতিল পাইছে ঘৰখনলৈ পোহৰ হ'ল পোহৰ আহিল গতিকে ঢোলে দগৰে বজাই আনন্দ কৰিব লাগে আৰু ঘৰৰ পুখুৰীৰে ডাঙৰ ডাঙৰ ৰৌ ভকুৱা ডকৌচি হেঁপাহ পলুৱাই খাব লাগে তেহে মনটো ভাল ভাল লাগিব সোণ পাহিৰ কথাক সমৰ্থন কৰি মানিকে হাঁহিলে ভোগেশ্বৰীও হাঁহিলে মানিকক ক'লে ককাইটিহ তই হ'বলা পানীৰ জিৰণাকেইটা চোৱাই নাই কালিয়েই মই ৰৌ ভকুৱা চিতল ধৰি জিৰণাত ভৰাই পিছফালৰ সৰু পুখুৰীটোৰ পানীত জীয়ণ দি থৈ দিছোঁ মই জানোৱেই বোৱাৰীৰ সন্তান হ'লে আমি ফূৰ্তি কৰিম গাঁৱৰ ৰাইজ ওচৰ চুবুৰীয়া মিতিৰ কুটুম সকলোকে আমি আনন্দৰে এসাঁজ খাব পৰাকৈ মাছ মঙহ উপহাৰ দিম গতিকে মই কালিয়েই মাছ ধৰি পিছফালৰ সৰু পুখুৰীটো জিৰণ দি থৈছোঁ তেনেহ'লে ব'ল জিৰণাকেইটা উঠাই আনোগৈ মানিক বৰুৱাই ভোগেশ্বৰক ক'লে ইমান সময় মানিক ভোগেশ্বৰৰ কথাত ভাগ লৈ ৰৈ থকা সোণপাহীয়ে কথা কৈ কৈ ভিতৰলৈ লৰ ধৰিলে যাওঁতে কৈ গ'ল তোমালোকে মাছ আনাগৈ মই মৈদাখন লৈ আহোঁগৈ সোণপাহীৰ কথা শুনি মানিক ভোগেশ্বৰে হাঁহি হাঁহি বাঁহীৰ পিছফালৰ পুখুৰীটোলৈ বুলি আগবাঢ়ি গ'ল ইফালে ভিতৰত শাহুৱাই অৰ্থাৎ তপস্যাৰ শাহেক তগৰৰ মাক নাতিলাৰ পৰাই থৰকাচুটি হেৰাই আছে কি কৰিব কি নকৰিব কেনেকৈ ৰাখিব বোৱাৰীয়েক তপস্যাক যেন নতুনকৈহে আৱিষ্কাৰ কৰিলে যেন তপস্যা মানুহ নহয় দেৱীহে যেন দেৱীক সেৱাই কৰিবনে মূৰতে ল'বনে মাটিতেই থ'বনে এক অস্বাভাৱিক পৰিস্থিতি সৃষ্টি কৰিছে তগৰৰ মাকে ঘৰৰ ভিতৰত তগৰ গৈ পাই গোটেই পৰিস্থিতিটো দেখি অবাক হ'ল তথাপিও তগৰে সেই মুহূৰ্তত মাকক একো ক'ব পৰা নাছিল কিয়নো ইমান দিনৰ মূৰত বংশৰ নাম ৰক্ষা কৰিবৰ কাৰণে এটি সন্তান ঈশ্বৰে তেওঁলোকক উপহাৰ হিচাপে দিছে সেই আনন্দতে দেউতাকে পুখুৰীত মাছ ধৰিবলৈ গৈছে আৰু মাকে ভিতৰত বোৱাৰীয়ে তপস্যাত মানৱীৰ ৰূপত দেৱীয়া পাইছোঁ বুলি বিভিন্ন ধৰণে অৰ্চন বন্দন কৰিব যেন এই এক পৰিস্থিতিৰ সৃষ্টি কৰিছে গোটেই পৰিৱেশটো দেখি তগৰে একো নামাতি মৌন হৈ ঈশ্বৰক মনে মনে ধন্যবাদ জনালে প্ৰভু তোমাৰ কৃপাতে আজি ঘৰখনলৈ এক আনন্দৰ পৰিৱেশ আহিছে সকলোৱে আনন্দ কৰিছে সকলোৱে তপস্যাক পুনৰ যেন আদৰি লৈছে সেই ভাৱতে তগৰে ঈশ্বৰক বাৰে বাৰে শত কৌতি এইবাৰ ধন্যবাদ জ্ঞাপন কৰিলে ইফালে ভিতৰৰ পৰিৱেশো বিশেষ ধৰণৰ হৈ পৰাৰ পাছত আনন্দৰ আৱেগৰ বন্যাত্য ঘৰ আৰু তপস্যা যেন ভাসমান তপস্যাৰ মনৰ ভাৱৰ বহিঃ প্ৰকাশ চকুমুখত ঘটিছিল তাই যেন এইমাত্ৰ মোকৰ দমাত জিকি দুখমুক্তহে হ'ল কুলা শুৱনি কৰি শুই থকা সদ্যজাতকে যেন তপস্যাক মাতৃৰ মৰ্যাদা প্ৰদান কৰিলে তগৰ আৰু তপস্যাৰ বাবে ঈশ্বৰৰ দানস্বৰূপ সন্তানটি যেন মৰুৰ বুকুত প্লাৱনেহে এই প্লাৱনে দুয়োৰে অন্তৰাত্মাক ধৈৱাই শীতল কৰি এক স্বৰ্গীয় অনুমতি প্ৰদান কৰিলে উৰেটো জীৱনলৈ শিশুৰ খিলখিলনিত মুখৰিত হ'ব তগৰ তপস্যাৰ প্ৰেমৰ আলয় আৰু ই মিতিৰ কুটুম বংশ পৰিয়াল গাঁৱৰ বুঢ়া মেথা লগৰ সমনীয়া বন্ধু বান্ধৱ সকলোৱে যিটো কথাত বাৰে বাৰে প্ৰশ্ন কৰি আছিল যে কি হ'ব তপস্যা মাতৃত্বৰ সুখৰ পৰা বঞ্চিত হ'ব নেকি তগৰ পিতৃ হ'ব নোৱাৰিব নেকি পিতৃ মাতৃৰে এই যি সুখ মানৱ জীৱনৰ সেই সুখৰ পৰা তপস্যা তগৰ পৰা বঞ্চিত হ'ব নেকি তপস্যা বাৰু সঁচাকৈ সন্তান জন্ম দিব পৰা ক্ষমতা নাই নেকি এই বিভিন্ন ধৰণৰ প্ৰশ্ন বিভিন্নজনৰ কৌতুক ভৰা চাৱনি ইত্যাদিৰ পৰা আজি যেন এই সদ্যজাতকে তপস্যা আৰু তগৰক মুক্তি দিলে চিৰজীৱনলৈ শ্ৰদ্ধাৰ দৰ্শকমণ্ডলী আজি আমি এপাহ অপ্ৰাকৃতিক গোলাপৰ অষ্টম খণ্ড এটি শুনিলোঁ ইয়াৰ পাছত আমি কাহিনীটোৰ নৱম খণ্ডলৈ আগবাঢ়ি যাম কিন্তু তাৰ আগতে আপোনালোকক আগতেও অনুৰোধ কৰাৰ দৰে আজিও কৰিছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবচোন বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'টো আপোনালোকৰ চিনাকি বন্ধু বান্ধৱ সকললৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ এই মৰম স্নেহে আমাৰ বাবে আশীৰ্বাদ হৈ কাম কৰাৰ প্ৰেৰণা যোগাব নমস্কাৰ